সোনোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদত হাজার কোটি টকাৰ কেলেংকাৰি। সৌৰ শক্তিৰ ষ্ট্ৰীট লাইট যোগানৰ নামত বৃহৎ দুৰ্নীতি। বৰ্তমান CID অব্যাহত ৰাখিছে তদন্ত। বিতৰ্কৰ লগ এৰা নাই সোনোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদক। এইবাৰ 1000 কোটি টকাৰ কেলেংকাৰীৰ অভিযোগ পৰিষদৰ বিৰুদ্ধে। পূৰ্বতেও আমি এক প্ৰতিবেদনত প্ৰকাশ কৰিছিলোঁ কিদৰে বিতৰ্কিত সোনোৱাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ প্ৰাক্তন মুখ্য কাৰ্যবাহী সদস্য দীপুৰঞ্জন মাকৰাৰীয়ে লুটিপুটি খালে কোটি কোটি টকা। দুৰ্নীতিৰ সদাগৰ ৰূপে খ্যাত এইগৰাকী বিতৰ্কিত নেতাৰ বিৰুদ্ধে মঙলবাৰে দিছপুৰ প্ৰেছ ক্লাবত এক সংবাদমেল যোগে সদৌ অসম সোনোৱাল কছাৰী ছাত্ৰ সন্থাই উত্থাপন কৰিলে গুৰুতৰ অভিযোগ। দুৰ্নীতিৰ মহানায়ক দীপুৰঞ্জন মাকৰাৰীয়ে যিটো কেলেংকাৰী সংঘটিত কৰিলে, কেলেংকাৰীটো আমি জনাত 3000 অধিককৈও অধিক মানে কোটি টকাৰ মানে কেলেংকাৰী। অট'নমাছ কাউন্সিলবিলাকৰ এ টু জেড পাৱাৰ মানে মুখ্য কাৰ্যবাহী সদস্যৰ হাতত থাকে। গতিকে তেওঁ বস্তুটো দীপুৰঞ্জন মাকৰাৰী সংগঠিত কৰিছে আৰু দীপুৰঞ্জন মাকৰাৰী সংগঠিত কৰিছে বুলি CID তদন্তত প্ৰমাণ হৈছে। দিল্লী পুলিচৰ সেই যিখন কেছ কৰি তেওঁলোকে তদন্ত কৰিবলৈ তাত প্ৰমাণ হৈছে। গতিকে আমি ভাবোঁ যে তেওঁ অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগে। ইমানখিনি প্ৰমাণ হোৱাৰ পিছত কি ৰহস্য আছে যে তেওঁ আজি তাৰিখত গ্ৰেপ্তাৰ হোৱা নাই? এনেকুৱা ধৰণৰ 3000তকৈ অধিক টকাৰ কেলেংকাৰী হোৱা সংগঠিত কৰা সেই মহানায়ক দীপুৰঞ্জন মাকৰাৰীক আমি অতি শীঘ্ৰে দলৰ পৰা পদত মানে বহিষ্কাৰ কৰিব লাগে আৰু অতি শীঘ্ৰে তেওঁক গ্ৰেপ্তাৰ কৰিব লাগে। দীপুৰঞ্জনৰ বিৰুদ্ধে CID বৰ্তমান অব্যাহত ৰাখিছে তদন্ত। দীপুৰঞ্জন মাকৰাৰীক গ্ৰেপ্তাৰ কৰাৰ দাবী। 6000টা সৌৰশক্তি ষ্ট্ৰীট লাইট যোগানৰ নামত দুৰ্নীতি। প্ৰতিটোৰ বাবদ 32,000 টকাকৈ ধাৰ্য। সৰ্বমুঠ 19,20,00,000 টকাৰ নিবিদা। দুৰ্নীতিৰ অভিযোগত মুখ্য কাৰ্যবাহী সদস্য পদৰ পৰা ইতিমধ্যে অপসাৰিত দীপুৰঞ্জন মাকৰাৰীৰ বিৰুদ্ধে বহুকেইটা গুৰুতৰ অভিযোগ পোহৰলৈ আহিছে। যিটো নেকি আমি হোমন ৰাইজে আচৰিত হ'বলগীয়া হৈছে, যিটো সময়ত এটা কবিতা লিখিলে মানুহক জেললৈ প্ৰেৰণ কৰে, এটা কবিতা লিখিলে জেললৈ প্ৰেৰণ কৰাৰ সময়ত আজি 1000 কোটি টকা কেলেংকাৰী কৰাৰ পিছতো কিন্তু আজি দীপুৰঞ্জন মাকৰাৰী মুকলি আকাশৰ তলত আমি মাননীয় অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালদেৱকো আমি অনুৰোধ জনাইছোঁ। আমি তেখেতকো অনুৰোধ জনাইছোঁ যাতে সোণোৱাল কছাৰী ৰাইজক ন্যায় প্ৰদান কৰিব লাগে। সোণোৱাল কছাৰী ৰাইজক এই দুৰ্নীতিসমূহক কেলেংকাৰী ব্যক্তিকেইজনক দীপুৰঞ্জন মাকৰাৰী নহয়, দীপুৰঞ্জন মাকৰাৰীলৈ থকা সময়ে বাৱে যিসকলে এই কেলেংকাৰীলৈ থকা জীৱিত ব্যক্তিসকলক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰি সোণোৱাল কছাৰী অট'নমাছ কাউন্সিলৰ যি অচল অৱস্থা দূৰ কৰি সোণোৱাল কছাৰী ৰাইজক ন্যায় প্ৰদান কৰিবলৈ আমি বাৰে বাৰে দাবী উপস্থাপন কৰিছোঁ। 9 মাহ পূৰ্বে সোণোৱাল কছাৰী স্বায়ত্ত পৰিষদৰ পৰা অপসাৰিত মুখ্য কাৰ্যবাহী সদস্য দীপুৰঞ্জন মাকৰাৰীক কোনে ৰক্ষণাবেক্ষণ দিছে তাক লৈ উঠিছে প্ৰশ্ন। কিয় ইমান দিনে উপযুক্ত প্ৰমাণ পায়ো CID থমকিবলগীয়া হৈছে, এই প্ৰশ্ন সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ। ভিডিঅ' জাৰ্নেলিষ্ট পংকজ দাসৰ সহযোগত মানস প্ৰতিম কাশ্যপ, ৰিপৰ্ট প্ৰাগ নিউজ।